हेलो एवरीवन की खबर सकलोरे बोलकसोन मोर लगते आपनालोकको आज शिलंगলৈ লৈ যাওঁ शिलंग বুলি ক'লে বহুত ভাল লাগে ন কিমান যে ধুনিয়া ধুনিয়া জায়গা চাবলৈ পাম আজি আমি আহিছো এমএ 4th সেমিস্টাৰৰ সকলোবিলাক ষ্টুডেন্ট লগত আহিছে স্যাৰ আৰু বাইদেউ এফালে আমাৰ নেহা আৰু আফসানা লগতে বহি লৈছে একেবাৰে আগৰ সিটত বহিছে আমাৰ স্যাৰে এফালে হাই দিছে লগত বহিছে আমাৰ মাহি আৰু হু সাইডে বহিছে মমিতা আৰু মন্দিৰা তাৰ পাছতে নীতি বাইদেউ আৰু আমাৰ ৰেংমিলি এইফালে বহিছে সুকন্যা আৰু ৰিকি মানে সকলোখিনিকে দেখাই দিছো নহলে আকৌ ঠেহ লাগিব নহয় এইফালে বহিছে আমাৰ কাজল আন্টি আৰু ফুলনি মানে ভাস্ৰতি বহিছে তাৰ পাছত আহিছে ৰাইজ আমাৰ ঘৰৰ মানুহ দেই মানে ইংতি আৰু বিউ এইফালে বহিছে জ্যোতিষ্মা আৰু মিকু যেহেতু ইহঁতি একেলগতেই থাকে আৰু হেকৰ সিটটোত আছো মই আৰু অন্নু তাৰ পাছত এইফালে বহিছে পূজা আৰু বৰ্ণালী আৰু একেবাৰে হেকৰ সিটটোত আছে ক্লিও আৰু বেলি দাদা আৰু আমাৰ এখন সুমু আহিছে আৰু সুমুখনত বৈশালী জিৰিজনা নিজা আৰু এলন লগতে বাইদেউ আহিছে বলকচোন এয়া আমি পাই গলোহি উমিয়াম লেক যিটোৰ ভিউ ইমান ধুনীয়া হয় আমি সকলোৱে তাতে অলপ ফটো মাৰিলো এয়া আছিলে গধূলি সময়ৰ কথা হোটেলত অলপমান সময় ৰেষ্ট লৈ আমি আহিলো ৱাৰ্মছ লেক মানে য'ত চেৰি ব্লুচন হয় এতিয়া বাৰু নহয় যেহেতু নৱেম্বৰ মাহতহে বহুত ধুনীয়াকৈ ফুলি সুন্দৰ হৈ থাকে তাৰ পাছৰ পৰা আমি আহিলো আকৌ হোটেললৈ বুলি বলকচোন আকৌ নাচো ইফালে মাহীয়ে এটা সুন্দৰ গানো গালে মানে সকলোৰে আগত মাহীয়ে গান গাইছে যিহেতু আমাৰ মাহীয়ে গান গোৱাৰ লগতে সকলো বজাবও জানে আৰু একেবাৰে শেষত আমি সকলোৱে একদম ফূৰ্তিৰে নাচিলো যিহেতু এইটো হৈছে আমাৰ লাষ্ট সেমিষ্টাৰ পিছে ভিডিঅ'টো চাই ভাল পালে লাইক কমেন্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব